Moscow Swagatom Jonas Apuni says a Duto Hongbad. Itiha Rosana Kori, a care ahead, Trito Barole, Pradhan Montreal, Hapotlobola Haju, and Narendra Modi, they were a Hanti Hatpati Punhramini, Rasapati, Hobonot, Narendra Modi, Lobo, Hapot, Pradhan Montreal, Potter, Rupon Yotar, our Pradhan Montreal Hopot by Kapat Korabora Stopodi Dropodi Murmway. Trito Barole, Pradhan Montreal, Hapot Gronapurbe, they were a poor Rajkata deposit, Narendra Modi, Rajkata deposit, Jatipita Mohatta Gantik, Strontanjali Gapon Korile, Yarpisote, Sadeva Otolot. Prato, Prakton, Pradhan Montreal, Bihari Bajpayee, Narendra Modi, a journalist, Strontanjali. Mohatma Gandhi aru Atal Bihari Bajpayee Shraddhanjali Jonwar Pisote Juddha Smarakot Uposthit Hoi Beer Sohidok Shraddhanjali Jonale Narendra Modi and Narendra Modi Rajnath Singhor Logote Juddha Smarakot Uposthit Hoi Sthalor Sena Nohena aru Bayu Senar Murabbi Hokol Hopot Grohonor Purbe Sombhabbo Montri Hoite Alochonat Bohibo Narendra Modi Sutro Tottho Onushori Pua 11:30 Bajat Pradhan Montri Abakhot Sahmelor Babe Narendra Modi Nimontron Jonaise Sombhabbo Cabinet Montri Hokolok Ei Sahmelote Sposto Hobo Kun Kun Antarbhukto Hobo Modir Notun Montrisabhat Tito Baro Babe, Pradhan Motor Hisabe Hopon Lar Purbe, Purin Hagor Tiro, Jilikil Narendra Modi, Prakhyat Hilpi Sudarshan Patnaike, Hagor Tiro, Bali Restricti Korile, Modi 3.0, Sarkar Protikriti. Narendra Modi, Totha NDA Sarkar, Hopot Grohon, Onusthan Babe, Hojai Porai Tula Hoise Rashtrapati Bhavan, Deobare Hondhiar, Hopot Grohon, Onusthan Babe, Prostuti Sampurna Korise Rashtrapati Bhavanor, Bibhagiyo Kortripokkhoi. Modi Montri Hobar, Hopot Grohon, Onusthan Babe, Haju Rashtrapati Bhavan, Deobare Rashtrapati Bhavanot. Hopot Grohon Onusthanor Babe, 8000 Ahonor Byabostha, 70 Goraki Bohirashtror Neta, Uposthit Thakibo, Hopot Grohon Onusthanot. Deobare Puai, Dillit Uposthit Hoi Maldivar Rashtrapati Mohammad Moezu, Narendra Modir Hopot Grohon Onusthanot Ongshogrohon Koribor Babe, Dillit Uposthit Hoise Maldivar Rashtrapati Goraki, Deobare Sondhiya 7:15, Modi Montri Hobar Hopot Grohon Onusthan. Dillit Uposthit Hoi, Mauritiusor Pradhan Montri Pravind Jagnath Aru, Narendra Modi Hopot Grohonor Onusthanot. অংকলবর বাবে রাজধানী সহরখনত উপস্থিত হয় মরিশাসৰ প্ৰধানমন্ত্ৰী গৰাকী দেৱাৰে সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত হ'ব নৰেন্দ্ৰ মোদী আৰু মোদী মন্ত্ৰী সভাৰ শপথ গ্ৰহণ অনুষ্ঠানে অনুষ্ঠানৰ ভাগ লবলৈ উপস্থিত হৈছে ভূটানৰ প্ৰধানমন্ত্ৰী শেৰিং টংবে নৰেন্দ্ৰ মোদীৰ শপথ গ্ৰহণ অনুষ্ঠানৰ বাবে শনিবাৰে দিল্লীত উপস্থিত হয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা দেৱাৰৰ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ভাৰতলৈ অহা বিদেশী ৰাষ্ট্ৰৰ নেতাসকলক জনোৱা হৈছে উষ্ম আদৰণি Narendra Modi Hopot Grohon Onusthanot Hopot Grohon Karjosuchi Ongshogrohon Koriboloi Dillit Uposthit Sri Lankar Rashtrapati Ranil Wickremesinghe Deobare Sondhiya 7:15 Ekerahe Tritiyoto Karjokalor Babe Pradhanmantri Rupe Hopot Grohon Koribo Narendra Modi Nekhot BJP Neta Kormir Ananda Ullah Biharor Patnat BJP Neta Kormir Logote Narendra Modir Somorthok Totha Anuragie Photoka Futai Ullah Ananda Korile তৃতীয়বাৰলৈ দেখৰ প্ৰধানমন্ত্ৰী ৰূপে শপথ লবলৈ হাজু হৈছে নৰেন্দ্ৰ মোদী আজি সন্ধিয়া 7:15 অনুষ্ঠান নৰেন্দ্ৰ মোদীৰ শপথ গ্ৰহণৰ এই প্ৰাক্ষণত শুভকামনা জনাইছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে লগতে দেশবাসী আৰু দলৰ প্ৰতিগৰাকী কৰ্মকৰ্তাকো শুভকামনা জনাইছে ডিব্ৰুগড়ৰ বিধায়কগৰাকীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিব লগা নৰেন্দ্ৰ মোদীৰ বাবে দেশৰ প্ৰান্তে প্ৰান্তে পূজা অৰ্চনা প্ৰাগৰাজৰ মন্দিৰত নৰেন্দ্ৰ মোদীৰ কুশল কামনাৰে সেৱা আগবঢ়ালে অগণন ভক্তই ছাত্রী রহস্যজনক মৃত্যুক লৈ ফিলোবাড়ীত তীব্র উত্তেজনা ছাত্রীর হত্যাকাণ্ড অভিযোগ প্রেমিক আরক্ষী কনস্টেবলের বিরুদ্ধে এজাহার দিছে পরিয়ালে রূপায় ভাড়াঘরলৈ যোৱা কলেজিয়া ছাত্রী অচেতন অবস্থাত উদ্ধার হৈছিল কাকোপথাৰ গন্ধাইগুৰিত কাকোপথাৰৰ প্রেমিক লক্ষ্মী মহন্তয় ছাত্রীগৰাকী হত্যা কৰাৰ সন্দেহ কৰা হৈছে কাকোপথাৰ থানাত পৰিয়ালে এজাহার দাখিল কৰাৰ বিচাৰে পৰা পলাতক হৈছে লক্ষ্মী মহন্ত আনহাতে এতিয়া সোনালী মৰাণৰ স্কুটিখন উদ্ধার নহোৱাত ঘটনাই লৈছে ৰহস্যৰ মূৰ আৰু অসম আৰক্ষীত ভৰ্তি হোৱাৰ লক্ষ্যৰে কঠোৰ শাৰীৰিক অনুশীলন কৰি থকা সোনালীৰ মৃত্যুক সহজভাৱে লব পৰা নাই পৰিয়ালৰ লোকে মহানগৰ আৰক্ষীৰ সফলতা দুবছৰৰ পিছত গ্ৰেপ্তাৰ হ'ল কিন্নৰক হত্যা কৰা ঘাটক বৰপেটাৰ বেহুলা পাৰাৰ পৰা হত্যাকাৰী সুলেমান আলী গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে বিজুলী নামৰ কিন্নৰ গৰাকীক হত্যা কৰি বিগত দুটা বছৰে পলাই ফুৰিছিলে ঘাটক সুলেমান বিজুলী কিন্নৰ স্বামী আছিল সুলেমান আলী 2022 চনৰ জুন মাহত মহানগৰীৰ হিজুবাৰীত ভাড়াঘৰত সংঘটিত হৈছিলে বিজুলীৰ হত্যাকাণ্ড ভাড়াঘৰত স্বামী সুলেমানে হত্যা কৰিছিল বিজুলীক গাৰুৰে মুখত খোপা দিয়াৰ লগতে ডিঙি চেপি সুলেমানে হত্যা কৰিছিলে বিজুলীক হাতিকা থানাত রুজু হোৱা এটা গুছৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সুলেমানক আৰু আদালতৰ নিৰ্দেশত হাতিকা আৰক্ষীয়ে কিন্নৰ হত্যাকাৰী সুলেমানক পাঁচ দিনৰ নিজৰ জিম্মাত লৈছে সোধা পোছা কৰিছে কাকোপথাৰ টঙনা থানাত আসামীৰ ৰহস্যজনক মৃত্যুক লৈ তীব্ৰ উত্তেজনা টঙনা থানাত চৌহদতে ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিলে স্থানীয় লোকসকলে ছাগলীচোৰৰ সন্দেহত আটক কৰা হৈছিল ধনজিত বৰা নামৰ আসামীজনক মহানগৰীৰ গান্ধী মণ্ডপত পল্টন বজাৰ আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান দেৱৰে চলা অভিযানত গান্ধী মণ্ডপ তিনিআলিৰ পৰা এটা ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 21 গ্ৰাম হেৰইন জব্দ কৰিবলৈ সক্ষম হৈছে সৰবৰাহকাৰীটোৰ পৰা আৰু কিছু তথ্য লাভ কৰিছে আজিবৰ ৰহমান নাম
গোয়ালপাড়ার দলগোমা বুডুসর বন বিভাগের অভিযান মূল্যবান কাঠের খুন্দা ভর্তি এখন বাহন জব্দ করবলে সক্ষম হয়েছে। জব্দকৃত কাঠখিন মূল্য প্রায় 50,000 টাকা। নামারহাটত পাগলাহাট আরক্ষী অভিযান চলায় জব্দ করেছে 9টা চোরাং গরু। আরক্ষীর অভিযানের সময়সাত চোরাং গরুসহ একটা সরবরাহকারীকে আটক করেছে পাগলাহাট আরক্ষী। ঈদর প্রাক্ষণত হুকসর থানা এলাকার হাজিরহাট ছত বজরা চোরাঞ্চলকে ধরে বাংলাদেশ হয়ে চোরাঞ্চলে বাংলাদেশ হয়ে সরবরাহ হয়ে আসছে গরু। মানকসর থানা এলাকার কুচনিমারা জোরডাঙা কাকরিপাড়া আদি অঞ্চলের বাংলাদেশ হয়ে বাংলাদেশলৈকে চোরাঙ্ক গরু সরবরাহ চলি আছে। মাজুলী কর্দৈগুড়িত ঘটি লঘটন চাপরিপা গরু আনি থাকা নাও এখন দুর্ঘটনা। পতিত নাও ডুবি সন্ধানী হয়েছে উৎপল শইকীয়া নামের শিক্ষকগী। ঘটনাস্থলীতে এস ডি আর বাহিনী দুঘণ্টা পলমকে উপস্থিত হওয়াত তীব্র উত্তেজনা প্রতিক্রিয়া। ঘটনা নাওখনত থাকা আন দুজনের কোনোমতে প্রাণ রক্ষা পড়েছে। টিয়কর চাংমাইগড়ত গড় খাবই নদীত প্রদীপ হাজরিকা নামের এগারী লোক সন্ধানহীন হয়েছে। চাংমাইগড়ত মোহর খুঁটিত আসিল সন্ধানহীন লোকজন, মোহর খুঁটি তাতে থাকিছিল আর নির্দিষ্ট প্রদীপ হাজরিকার ঘর হয়েছে কমার খাটোয়ালত। সন্ধানহীন লোকজনক বিচারি এস টি আর বাহিনীয়ে অভিযান চলাইছে নদীত। সামগ্রীর আমনি পহুকতাত ঘটিল অঘটন। এজন বন্ধুর সহ কচু বিচারিবলৈ গৈ দক হাওয়ায় পড়ে সন্ধানহীন হয়েছে প্রিয়ম বরা নামের এগারী যুবক। এ পর্যন্ত উদ্ধার হওয়া নাই যুবকজন। সন্ধানহীন যুবকজনক বিচারি এস ডি আর এফ বাহিনীয়ে অভিযান অব্যাহত রাখিছে। আলফা স্বাধীনের আভ্যন্তরীণ সাংগঠনিক সাল সলনি। সাংগঠনের নিম্ন পরিষদত একটা নতুন বিভাগের সংযোজন ঘটা হয়েছে। উচ্চতম পরিষদের সভাপতির অনুমোদন মর্মে 2 জুনের কার্যকরী হয়েছে এই সিদ্ধান্ত। নিম্ন পরিষদের পর্যবেক্ষকর দায়িত্ব মাইকেল অসম। আলফা স্বাধীনের নিম্ন পরিষদের সভাপতি পদ নয়ন অসমক নিযুক্তি দিয়া হয়েছে। সভাপতি উপসভাপতির বিদ্রোহী সংগঠনটির দায়িত্ব সম্ভালিব। সাধারণ সম্পাদক তথা বিত্ত সম্পাদকর পদত অরুণোদয় অসমক নিযুক্তি দিয়া হয়েছে। সহকারী বিত্ত সম্পাদকর দায়িত্ব গণেশ অসম আর রূপম অসম। এইবার রাজপথৰ পৰিৱৰ্তে উপপথৰ এঘৰত সোমাল গৈ ডাম্পাৰ মহানগৰী খানাপাৰাত সংঘটিত হৈছে ঘটনা। শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই শিলভৰ্তি ডাম্পাৰে ভাঙিলে এঘৰৰ হিমাৰ দেৱাল আৰু এই ঘটনাত ক্ষতিগ্ৰস্ত হৈছে চাৰিচকীয়া বাহনৰ লগতে এখন স্কুটি। এবছৰৰ পিছত ডিমাপুৰৰ পৰা উদ্ধাৰ কৰা হৈছে চুৰি বলেৰ পিকআপ বাহন এখন। লালমাটিৰ পৰা এবছৰ পূৰ্বে চুৰি হৈছিল বলেৰ পিকআপ বাহনখন। ঘটনা সন্দৰ্ভত বৰিষ্ঠ আৰক্ষী থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত অভিযান চলাইছিল আৰক্ষীয়ে উদ্ধাৰ কৰিছে বাহনখন। করিমগঞ্জের সরকুলা 6 নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ানক দুর্ঘটনা। দুখন ট্রাকর মাজত হওয়া মুখামুখি সংঘর্ষ। এগারী চালকর মৃত্যু। তীব্র বেগত অহা এখন ট্রাক ত্রিপুরারপা গুহী অভিমুখী আছিল আর আনখন করিমগঞ্জ অভিমুখে গৈ আছিল। দুর্ঘটনা সংঘটিত হওয়ার পিছতে আনখন ট্রাকর চালকে ঘটনাস্থলীর পর পলায়ন করেছে। বাক্সা বর্মা পথত পড়ে থাকা বিদ্যুৎ পরিবাহী তারত লাগি প্রাণ গোল এজনের। পথর উপর পড়ে থাকা বিদ্যুতের তারত লাগি সংঘটিত হওয়া এই দুর্ঘটনাত প্রাণ হেরুয়াইছে নিতুল রয় নামের এগারী বাইক আরোহী। এই দুর্ঘটনায় গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে দেবজিৎ রয় নামের আন এগারী পান ব্যবসায়ী। মঙ্গলদৈর বান্দিয়া চকত ভয়ঙ্কর অগ্নিকাণ্ড। হজরত আলীর ঘরত লাগিল জুই। ভয়াবহ অগ্নিকাণ্ড। দুটাক ঘর সম্পূর্ণরূপে জ্বলি বস্তুভূত সিলিন্ডার লিক হওয়ার ফলতে অগ্নিকাণ্ডর সূত্রপাত। ভুয়া স্নাতক ডিগ্রীর প্রমাণপত্রের শিক্ষক নিযুক্তি। মেঘালয়ের সি এম জে বিশ্ববিদ্যালয়ের ভুয়া স্নাতক ডিগ্রীর প্রমাণপত্র ধনের বিনিময়ত ক্রয় করার অভিযোগ। শোণিতপুরের ঢেকিয়াজুলির 31 শিক্ষকের বিরুদ্ধে আর আর টি আইয়ের তথ্যত পোহরলৈ আহিছে এই জালিয়াতির কথা। সীতাজখলার 67 সংখ্যক পঞ্জীয়ন দিবস পালনের প্রস্তুতি সম্পূর্ণ। 11 জুনত জাগিরদর বহুমুখী প্রেক্ষাগৃহত দিনজোড়া কার্যসূচী পালন করা হব সীতাজখলার প্রতিষ্ঠা দিবসের কার্যসূচী। এইবার এই অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় প্রদান করব সীতাজখলার নন্দলাল উপাধ্যায় রাজ্যিক কৃষক বটা 2023 আর 2024। 2023 বর্ষের নন্দলাল উপাধ্যায় কৃষক বটার বাবে নির্বাচিত হয়েছে বাক্সা জেলার উত্তর আঞ্চলিক জেনেরেল পাগলাদিয়া ডাং বান্ধ কমিটি। আনহাতে 2024 বর্ষের এই বটার বাবে নির্বাচিত হয়েছে লক্ষ্মীপুর হান্দহ কুয়ার লফা গাঁও উন্নয়ন কমিটি। শিবসাগর কাঠপাড়াত বিশুদ্ধ খোয়াপানীর বঞ্চিত হয়েছে স্থানীয় রাইজ। 2010-11 বর্ষতে প্রায় 60 লাখ টাকা ব্যয় করে কাঠপাড়া বিশুদ্ধ খোয়াপানী যোগান আসনি স্থাপন করেছিল যদিও আজি পর্যন্ত এই আসনি কার্যক্ষম নহল। সংশ্লিষ্ট ঠিকাদারে অতি নিম্নমানের সামগ্রী ব্যবহার করার বাবে পাইপ সমূহ ফাটি যাওয়ার অভিযোগ। অরুণাচল সীমান্তর মানশ্রী নৈর হতে উটুয়াই লৈ গৈছে মানশ্রী সাইডুয়ার হয়ে রঙাপড়া সংযোগী দলং এটি অংশ দলংখনের যার বাবে অঞ্চলট বন্ধ হয়ে পড়েছে যোগাযোগের ব্যবস্থা। এই দলংখনে যোগাযোগ ব্যবস্থা প্রায় বন্ধ হয়ে পড়া বিপাঙত পড়েছে কেবাখনো গাঁও রাইজ। লোকসভা নির্বাচনের পূর্বে ঢেকিয়াজুলি সমষ্টির বিধায়ক তথা মন্ত্রী অশোক সিংহালে রঙাপড়া সংযোগী দলংখনত মাতি পেলায় মেরামতি করেছিল কিন্তু প্রথম বারিষাতে দলংখন মেরামতি করা অংশখিন বাহনী পানি উটুয়াই লৈ যাওয়া এটা বিমূরত পড়েছে। দলংখনের দুই কাষে কোনো ধরনের বোল্ডারের ব্যবস্থা নথকার বাবে পানিয়ে দলংখন উটুয়াই লৈ গেছে অংশখিন বলে অভিযোগ অঞ্চলবাসী। বোকাখাট সমষ্টির বিধায়ক অতুল বরার উদ্যান শস্য বিভাগের অপরিকল্পিত নির্মাণ কার্য ভাবুকি করে আনিছে এখন ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠানলৈ। অবৈজ্ঞানিকভাবে নির্মীয়মান সরকারি অর্কিড উদ্যানে কহলা নদীর স্বাভাবিক গতিপথ সলনি করে দিয়ার ফলে তীব্র খহনীয়ার সৃষ্টি হয়েছে কাজিরঙার শঙ্করদেব শিশু নিকেতনত।
কার্বি পাহাৰৰ পৰা নামি অহা খৰছটা কহৰা নদীখনৰ বহন ক্ষমতা হ্ৰাস কৰি গতি পথ হলনি কৰাৰ বিৰোধিতা কৰিছে নিকেতনখনৰ পৰিচালনা কমিটিৰ বিষয় ববিয়াই উদ্যান হস্য বিভাগে অপৰিকল্পিতভাৱে কামকাজখিনি কৰাত নিৰ্মাণ কাৰ্য বন্ধ নকৰিলে আগন্তুক সমাহৰ বিদ্যালয়খন নিশ্চিত হৈ পৰিব বুলিও আশংকা ব্যক্ত কৰিছে পৰিচালনা কমিটিয়ে বাক্সাৰ আনন্দ বজাৰ গোবৰধনা সংযোগী পথত মৰণ ফাট পথৰ বৃহৎ বৃহৎ পুখুৰী সদৃশ গাত বিপদ আনিছে পথ চাৰিলে জৰাজীৰ্ণ পথ চোৱাই শীঘ্ৰে নিৰ্মাণ নকৰিলে ভয়ংকৰ বিপদ মাতি আনিব পাৰে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে আকাশৰ সাধাৰণ পাদক কবি লেভিং হয় স্বাধীনতাৰ 77টা বছৰ পিছতো পশ্চিম গোৱালপাৰাৰ বৰডামালাৰ পৰা চুটকি লৈ যোৱা পথ চোৱাৰ দুৰৱস্থা উদঙাই দিছে উন্নয়নৰ প্ৰকৃত স্বৰূপ গাঁওখনৰ ৰাইজে পথটোৰ পকীকৰণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো আজিলৈকে পথটো পকীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে চৰকাৰে তিনিচুকীয়াত গড়কাপ্তানি পথ নিৰ্মাণত ব্যাপক বিসংগতি নিৰ্মাণৰ পিছতে চপৰা চপৰে ব্লেক কাৰ্পেটিং এৰাই গৈছে নাহৰকটীয়া ক্ষেত্ৰীয় সংমণ্ডলৰ অধীনৰ গুইজান লিম্বুগুৰিৰ এটা গতং সংযোগী সেই অংশখিনি পথৰ নিৰ্মাণত দেখিবলৈ পোৱা গল ভয়ংকৰ বিসংগতি প্ৰায় 77 লাখ ব্যয় সাপে নিৰ্মাণ কৰা হৈছে পথচোৱা বৰষুণৰ অভাৱত গহপুৰত পথাৰ নাই পানী গহপুৰৰ পূৰ্বজ্যোতি কৃষি পাম নিগমত শালি ধানৰ কঠীয়া পাৰিবলৈ এতিয়া সমস্যাত পৰিছে কৃষক উপায়ন্তৰ হৈ গাঁঠিৰ ধান ভাঙি মটৰ বৰিং বহুৱাইছে পানীৰ ব্যৱস্থা কৰি পথাৰত কঠীয়া সিঁচিবলগীয়া হৈছে কৃষকে কৃষি পাম নিগমখনত নাই জলসিঞ্চনৰ কোনো ব্যৱস্থা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে অভাৱনীয় মূল্যবৃদ্ধিয়ে জোৰোলা কৰিছে ৰাজ্যবাসীৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে বহু সকলোৰে মূল্যবৃদ্ধি হৈছে প্ৰত্যেকবিধ সামগ্ৰীত নীৰৱ হৈ আছে যোগান বিভাগ চৰকাৰ প্ৰশাসনৰ নিৰ্লিপ্ততাত অতিষ্ঠ ৰাজ্যবাসী নীট পৰীক্ষাত শিক্ষাৰ্থীৰে আৰু সফলতাৰে উত্তীৰ্ণ হৈছে চিচিবৰগাঁৱৰ আমগুৰি পঞ্চায়তৰ দুগৰাকী ছাত্ৰ দেৱজিৎ কলিতা নামৰ ছাত্ৰজনে 546 নম্বৰ লাভ কৰিছে অনুৰাগ চুটিয়ে লাভ কৰিছে 511 নম্বৰ আৰ্থিকভাৱে জুৰুলা দুই মেধাৱী ছাত্ৰক আগন্তুক শিক্ষাবৰ্ষৰ সমগ্ৰ খৰচখিনি বহন কৰিবলৈ সাজু হৈছে সমাজসেৱক নন্দীগিৰি ভূঞাই জামুগুৰিহাটৰ কুচুমতলা পথৰ দাঁতিত এটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ উদ্ধাৰ কৰা হৈছে তৰুণ বৰদলৈ নামৰ লোকগৰাকীয়ে উদ্ধাৰ কৰা কাছটোৰ পিছত ঐতিহ্যমণ্ডিত নাগশংকৰ মন্দিৰৰ পুখুৰীত এৰি দিয়ে প্ৰকৃতি প্ৰেমীগৰাকীয়ে বিৰতিৰ সময়খিনিতে ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল এইটো মাইট এণ্ড ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল দুঘণ্টীয়া এটা আমি পথপথ কাৰ্যসূচী হাতত লৈছো আৰু এই কাৰ্যসূচী আমি চলাই যাম আৰু আগন্তুক দিনত আজি আমি আকৌ ৰাজ্যচকীয় মহোদয়ৰ যোগেদি আমি মুখ্যমন্ত্ৰীলৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছো যদি অতি শীঘ্ৰে ৰাস্তা মেৰামতি নকৰে আমি কিন্তু মুখ্যমন্ত্ৰী ঘৰ ঘেৰাও কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম ন মাহে শিলগুটি এটা নেপেলোৱাকৈ শিৱা হাৰলাল গাই কোটি কোটি টকা সৰকাই নিয়া ঘটনাক সহজে ল'ব পৰা নাই উজনিৰ ৰাইজে টিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঘাতকৰ ৰূপত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ছয়লেনযুক্ত পথত কমা নাই দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথত নাই ষ্ট্ৰীট লাইট নাই ৰেডিয়াম ইণ্ডিকেটৰ মহানগৰীৰ মাজেৰে পাৰ হৈ যোৱা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথে ন ৰূপ লৈছে এতিয়া ছয়লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত সংযুক্ত হৈছে 5খন উৰণ সেতু কিন্তু তাৰ পাছতো দুৰ্ভোগ কমা নাই ৰোধ হোৱা নাই দুৰ্ঘটনা নিশা হ'লেই হাতৰ মুঠিত প্ৰাণ লৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিব লগা হৈছে গাড়ী চালকৰ লগতে পথচাৰী ৰাষ্ট্ৰীয় ঘাইপথত ষ্ট্ৰীট লাইটৰ লগতে ৰেডিয়ামযুক্ত ইণ্ডিকেটৰ নথকাৰ বাবেই সংঘটিত হৈছে এটাৰ পিছত আনটো দুৰ্ঘটনা এয়া হৈছে নিশাৰ ভাগৰ দৃশ্য মই উপস্থিত আছোঁ মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বশিষ্ঠৰ যিখন অভাৰব্ৰিজ বনাইছে দলং বনাইছে এই দলংখনত আৰু সতীৰ্থ দৃশ্য দেখুৱাব ইয়াৰে যিসমূহ ষ্ট্ৰীট লাইট এইসমূহ বিকল হৈ থকা পৰিলক্ষিত হৈছে এই যি ষ্ট্ৰীট লাইটসমূহ নজ্বলাৰ ফলস্বৰূপ ৰাজপথৰে যদি কোনো লোক পাৰ হয় বা আগেৰে বাহনৰ আগেৰে যদি কোনো লোক পাৰ হৈ যায় তেতিয়াহ'লে কিন্তু দেখি নাপায় যাৰ ফলত পথ দুৰ্ঘটনা সংখ্যা বৃদ্ধি পায় নিউজ 18ৰ অনুসন্ধানত ওলাই পৰিল স্মাৰ্ট চিটিত অন্ধকাৰে আৱৰি থকা ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাজপথৰ ভয়াৱহ কাহিনী 300 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা 5খনকৈ উৰণ সেতু মুকলি হ'ল ঠিকেই কিন্তু এতিয়ালৈকে উৰণ সেতুৰ দাঁতিত নালাগিল নাই এই বিষয়ে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ লগতে GMC GMDA আৰু মহানগৰ প্ৰশাসনে কাণসাৰ নিদিয়াৰ অভিযোগ ৰাইজৰ একে ঠাইতে কেইবাটাও দুৰ্ঘটনা হোৱাৰ পাছতো ৰাইজক সাৱধান কৰাৰ কোনো ব্যৱস্থা নললে প্ৰশাসনে মৰণ ফাণ্ডত পৰিণত হোৱা গুৱাহাটীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাৰ পৰা ৰক্ষা পাবলৈ নেদেখাজনৰ শৰণ ল'বলগা হৈছে গড়চুক আৰক্ষীয়ে
আরক্ষীর এই কাণ্ডত উন্মোচিত হয়েছে স্মার্ট সিটির প্রকৃত স্বরূপ। গুৱাহাটীৰ উৎপল হালৰ সহযোগত ভাস্কর জ্যোতি শইকীয়াৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। যোৰহাট জিলাৰ চাৰিটা বিধানসভা সমষ্টিত এই লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে মুঠ 90,000তকৈ অধিক ভোটত জয়ী হোৱা ঘটনাই তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিজেপিৰ ভিতৰ চৰা। জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিজেপিত যোগদানৰ পিছতো সামান্য কৰি এটাৰ সমানো প্ৰভাৱ নপৰিল ফলাফলত। আনকি বাঘা বাঘা নেতাৰ প্ৰচাৰো অথলে গ'ল। ফলাফল ঘোষণাৰ পিছতে যোৰহাট জিলা বিজেপিৰ সভাপতিগৰাকীয়ে স্বীকাৰ কৰিলে জিলা বিজেপিৰ সাংগঠনিক দুৰ্বলতাৰ কথা। আমিও মানুহমুখী ৰাজনীতি কৰা মানুহ, গতিকে মানুহে কোনে কেতিয়া কাক কি ধৰণে গুৰুত্ব দিয়ে, গতিকে আবেগত কিছু কথা আজি যোৰহাট জিলাত হৈছে এটা কিছু পৰিমাণে, আৰু কিছু ক্ষেত্ৰত আমাৰো ভুল আছে, আমি নকওঁ, আমিও আমাৰ পৰিচালনাত আমাৰ ভুল আছে, আমি সেইবিলাক। কামৰূপৰ বেজৰাত স্মাৰক বক্তৃতা অনুষ্ঠান, সামাজিক বৌদ্ধিক অনুষ্ঠান ৰামধেনুৰ উদ্যোগত এই অনুষ্ঠান কৃতি শিক্ষক ধৈৰ্য নাথ চৌধুৰীৰ সোঁৱৰণত অনুষ্ঠিত হয়। বক্তৃতা অনুষ্ঠান উপস্থিত থাকে সাহিত্য একাডেমী বঁটা প্ৰাপক দিগন্ত বিশ্ব শৰ্মা। জখলাবন্ধাত চাহ তামোল পাণৰ দোকান দি উপাৰ্জনৰ পথ মুকলাইছে এগৰাকী যুৱতী। আৰ্থিকভাৱে জুৰলা কলিয়াবৰ মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰী হেমপ্ৰভা বিশ্বাসে মাতৃৰ সৈতে মিলি চাহ তামোল পাণ বিক্ৰী কৰি এতিয়া স্বাৱলম্বিতাৰ সুন্দৰ পথ দেখুৱাইছে। সদ্যঘোষিত নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হোৱা হাজোৰ তিনি মেধাৱী ছাত্ৰক জন্ম হৈছে সম্বৰ্ধনা। তিনিওগৰাকী শিক্ষাৰ্থীয়ে সফলতাৰে উত্তীৰ্ণ হৈ বৃহত্তৰ হাজো অঞ্চলৰ লগতে বৰচলিৰ ছিদ্দিক আলী জাতীয় বিদ্যালয়লৈও কঢ়িয়াই আনিছে গৌৰৱ। কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ 11 বিশেষভাৱে সক্ষম লোকক চেক বিতৰণ। জিলা কৰোণা ধৰা সমিতিৰ উদ্যোগত বিতৰণ কৰা হৈছে চেক। হাজোৰ গেৰুৱা মনসা মন্দিৰ প্ৰাংগণত বিশেষভাৱে সক্ষম লোকসকলৰ মাজত বিতৰণ কৰা হৈছে 9,000 টকাৰ এই এককালীন চেকবোৰ। নুমলগড় শোধানাগাৰৰ নগৰাঞ্চলত অৱস্থিত বি কে এন আৰ এল চিকিৎসালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ 13 ৰোগীৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰা হৈছে। ইয়াৰে আঠজনৰ গল ব্লাডাৰ, 3 এপেণ্ডিক্স আৰু 1 হাৰ্নিয়াৰ অস্ত্ৰোপচাৰ কৰা হৈছে। এ এছ আইৰ ৰাজ্যিক চেপ্টাৰৰ উদ্যোগত শনিবাৰে বিনামূলীয়া অস্ত্ৰোপচাৰ কেম্পৰ আয়োজন কৰা হৈছে। ছুপাৰ ছানডে চিৰপৰি পাকিস্তানৰ সৈতে টীম ইণ্ডিয়াৰ যুঁজ। আজি টি টুৱেণ্টি বিশ্বকাপৰ হাই প্ৰফাইল মেচ, জিকাৰ লক্ষ্যৰে আজি খেলপথাৰ নামিব মেন ইন ব্লু। দেওবাৰে সন্ধিয়া 8 পৰা আৰম্ভ হ'ব খেল। পঞ্চভূতত বিলীন হল বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক জৰুৰী ৰামজী ৰাওৰ নশ্বৰ দেহ। দেওবাৰে বিশিষ্ট উদ্যোগপতিগৰাকীৰ নশ্বৰ দেহ ৰাজ্যিক মৰ্যাদাৰে স্বীকৃত সম্পন্ন কৰা হয়। অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকে অন্ধ্ৰপ্ৰদেশৰ টিডিপিৰ মুৰব্বী চন্দ্ৰবাবু নাইডু। দুৰ্বৃত্ত এগৰাকী স্থানীয় লোকৰ শিৰচ্ছেদ কৰা ঘটনাৰ পিছতে অধিক মণিপুৰ উত্তপ্ত হৈ আছে। জিৰিবাম অঞ্চলৰ পৰিস্থিতি উত্তপ্ত, যাৰ বাবে জিলাখনত 144 ধাৰা জাৰি কৰা হৈছে। জিৰিবাম জিলাত শক্তিবৰ্ধনৰ বাবে কাংলা ইম্ফলৰ পৰাও মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে অগ্নিকৰ্পা হৈ পৰিল মণিপুৰ। জিৰিবামত নিশা কটোৱা কেইবাটাও ঘৰত অগ্নিসংযোগ দপদপাই জ্বলি থাকিলে গাঁও, আৰু ইফালে 230 লোকক হেলিকপ্টাৰৰ সহায়ত স্থানান্তৰ কৰিছে সেনাবাহিনীয়ে। ঘটনাত কুকি উগ্ৰপন্থী জড়িত থকাৰ সন্দেহ কৰা হৈছে। বহু সময় চোৰৰ টাৰ্গেট আছিল মঠ মন্দিৰ। এইবাৰ মহানগৰীৰ এটা মন্দিৰৰ দান পাত্ৰ চুৰি কৰি টকা লৈ 27 ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত পেলাই থৈ গ'ল দান পাত্ৰটো। জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সমীপতে এই ঘটনা। তিনিদিনীয়াকৈ আৰম্ভ হৈছে ৰাইডঙীয়াৰ নতুন ভোগবাৰীৰ শ্ৰী শ্ৰী দীঘলী সত্ৰৰ শতবৰ্ষ উৎসৱ। বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শতবাৰ্ষিকী উৎসৱ। শতবৰ্ষ কাৰ্যসূচীৰ লগত সংগতি ৰাখি বৃক্ষৰোপণ কৰে বন বিষয়া সুধীল বৰদলৈয়ে। ডিব্ৰুগড়ৰ কাৰাগাৰত বন্দী অমৃতপাল সিঙক সাক্ষাৎ কৰিছে তেওঁৰ পিতৃ মাতৃয়ে। লোকসভা নিৰ্বাচনত জয়লাভৰ পিছত পুত্ৰক প্ৰথমবাৰৰ বাবে সাক্ষাৎ কৰিছে পিতৃ মাতৃয়ে। মোহনবাৰী বিমানবন্দৰৰ পৰা তেওঁলোকক আদৰি আনিলে অমৃতপাল সিঙৰ পত্নী কিৰণ দীপ কৰে। বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক জেৰুগুৰি ৰামজীৰ দেহাৱসান ঘটিছে। হায়দৰাবাদৰ ষ্টাৰ হাস্পতালত শনিবাৰে পুৱা 3:45 শেষ নিশ্বাস ত্যাগ কৰি চাকৰস্বাসজনিত সমস্যাত ভুগি ৰাওৰ মৃত্যু। বলিউডৰ লগতে দেশৰ সংবাদ জগতত শোকৰ ছাঁ। বিশ্বৰ সৰ্ববৃহৎ ফিল্ম ষ্টুডিঅ' ৰামজী ফিল্ম চিটিৰ প্ৰতিষ্ঠাপক আছিল ৰামজী ৰাও। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিলে 87। পাঁচজনত হাস্পতালত ভৰ্তি কৰোৱা হৈছিলে মিডিয়া বেৰনগৰাকী। তেলেগু সংবাদ মাধ্যমৰ জনক আছিল ৰামজী ৰায়। নাডু বাতৰি কাকত, ই টিভি নেটৱৰ্কৰ দৰে জনপ্ৰিয় সংবাদ প্ৰতিষ্ঠানৰ প্ৰতিষ্ঠাপক আছিল ৰামজী ৰাও। বিশিষ্ট উদ্যোগপতি তথা চলচ্চিত্ৰ প্ৰযোজক ৰামজী ৰাওৱে হায়দৰাবাদত প্ৰতিষ্ঠা কৰিছিল বিশ্ব সৰ্ববৃহৎ ফিল্ম চিটি। বলিউড টলিউড ছবি জগতৰ বহু চিনেমাৰ লগতে দূৰদৰ্শনৰো অধিকাংশ চিৰিয়েলৰ দৃশ্যগ্ৰহণ কৰা হৈছিলে ৰামজী ফিল্ম চিটিত। 2016 পদ্মবিভূষণেৰে সন্মানিত হৈছিল ৰামজী ৰাও। ভাৰতীয় সংবাদ জগতত এক অনবদ্য অৱদান আগবঢ়োৱা ৰামজী ৰাও, তেওঁৰ মৃত্যুত শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।
Ramajirar Dehabohanor Tonto Dukhajano Keta Khobar Bili Social Media Exot Post Narendra Modi Ho Prokash Kori Exot Pradhan Mantri Likhile Bhartiya Sangbad Maidhomot Boiplobik Poriborton Ona Ramajirar Durodorshitar Kotha বিশিষ্ট উদ্যোগপতি সেরগুড়ি রামজি রাওক হিক্স শ্রদ্ধাঞ্জলি জ্ঞাপন করলে বিজেপি নেত্রী নির্মলা সীতারমণে রাওর মৃত্যুত আমার সকলের ভাবে এটা অপূরণীয় ক্ষতি বলে মন্তব্য করে সংবাদ জগতৰ এগৰাকী বুঢ়া ব্যক্তিৰ কথা তেওঁ উল্লেখ কৰে আৰু রামজি রাওয়ে নিজকে তেলেগু জগতখনৰ আবদ্ধ কৰি ৰখা নাছিল যদিও সাংবাদিকৰ কথাৰ জগতখনতো তেওঁ কিন্তু বহু অৰিহণা আছে Jajir Pura Dimoluke, Silent Jukta, Rastro Hapotar, Nirmanor, Namot, Bunker, Kelenkari, Dr. Puhola, he said, we got a nota bosser of the Lehemia Kudit Kambur, Solius, Silent Jukta, Rastro Hapot, Nirman, not a Homsaka, Rekaka, Bikak, or Mosari, Hungary, to Kurse, Biagum, Kelenkari. Rastro Hypot, Comprohanor Babe, Hati, Mitar, Boholko, Mati, Projan, Hosil, Homot, Hivagor, Kormor, the Kanko, Prohakoni, Bikak, or Mosari, Hypot, Nirmanot, Bebohar, Nuha, Brihot, Mati, Odikron Kuri, Mati, Koraki, Kotikron, Mulla, Prodan Kurse. A Kelenkari Tini Pra Ahoi Hajar Mitar Kumakorima Matir Dagor Pry Do Hector Mati Buako Tikron Kori Price Solis could talk a product for Hosel Hutako Hibahagor Rupai to Kanjaloi Aru NHID Sealer Bequire Top Porta, a Brihot Kelenkari Puhoise. Nimapur Dubita Gulia Hotakos of Homer Juba Bebokai, Kosanaki Dubita Guli, Nihota Bodopura, Mohakal Gaur, Bakinda, Dimapur, Bikistra Juba Bebokai, Abdul Kayum Talukdar, or Hukur Barenika, Nimapura, New Market of Duskitikari Hotakos and Bebokajana. Morigan buys a drugs party container or logoted Dui Hobrakari Katakoris, Morigan Aroki, Jalabuti Aroki, Juti Ovijan, Boramura Pra, drugs or Hoya Tokors, Duta Hobrakari, Tutor Drugs or Brakari, Duta, Humfa, Begum, Aru Ramesh Kumar Das. Kurimganjar Jila Congressor Kajala Dutopto Porisiti Jila Netrito Tota Hankhot Party Hafiz Rosid Ahmed Chaudhry Hanmukhote Hotahoti Ghatona Kurimganjar Indira Bhavanor Pra Egoraki Congress Neta Gotiyai Uliyai Diyar Logote Uttopto Hoi Pore Gutei Porisiti Bukajana 2 Koti Taka Drugs Hoite 2 Horbrakari Greftar Korise Aroki Ahom Nagaland Himantor Purana Lahorijan Toholdari Pohora Soki Jobdo Kora Hoise Brihot Porimanor Drugs Aroki Talasi 74 Ta Plasticor Sabunor Bakosor Bitorot Jobdo Kora Hoise Pray Adha Keji Heroin Dimapura Dikorpra Hidoka Tatan Exen Bahana Conopra of Dokra Heron Kini Bahan Conar, Pisor, Sitor, Tolot, or Dikid, Gupon Chamber to Equi, Horbra, Sesta Kurisil, drugs, drugs of Hitaroki, Jalapuris, Monipur, Toba Jilar, Sohid Wahidur Rahman, Arupu Bim Polchilar, Mohammed Rajakami. At a Gorkapani Potok Lu, Tal Hopuril, Sisi Borga Ponchator, Hatul Suk Gaukon, Aru, Sisi Borga, Sari Lipra, Amguruke, Jua Hat Kilometer, Dikol, He, Poki Potta Jalakola Paisa, Potosari, Doni Kurabura, Drukotona, Hotia, he say on Sotu. বহু দুর্ঘটনার পিছতো গালৰানা কিন্তু লোক নিৰ্মাণ বিভাগৰ শনিবাৰে স্থানীয় ৰাইজৰ লগতে এজেৱাইচিপিৰ ধেমাজি জিলা সমিতিৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে যৌথভাৱে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে জোনাৰ বিধায়ক ভুবন পেগৰ বিৰুদ্ধে হৰপ হৈ পৰিছে প্ৰতিবাদকাৰী স্মার্ট সিটি গুৱাহাটীৰ বাটপথৰ ভয়ংকৰ দুৰৱস্থা বৰকৰিয়াৰ বাটৰ কাখে কাখে এই ধৰণে নিৰ্মাণ কাৰ্য কৰিছে ঠিকে বাটপথৰ কামকাজো হৈছে কিন্তু প্ৰকৃতাৰ্থত কি পাইছে মহানগৰ বাসিন্দাই বাটপথৰ দুৰৱস্থাৰ পৰা ৰক্ষা পাইছেনে মহানগৰ বাকী আনফালে নলা নিৰ্মাণৰ নামটো কেৱল ভিঙুচালি জিএমচি কিমা লোক নিৰ্মাণ বিভাগৰ নাগালেণ্ডৰ সাংকিত হোকাভ পথ দুৰ্ঘটনা তিয়কৰ চন্দ্ৰকমল বেজপুৰৰ মহাবিদ্যালয়ৰ দুই ছাত্ৰ কৰুণ মৃত্যু ঘটিছে স্কুটি সহ দুই যুৱক প্ৰায় 200 ফুট তলৰ পাহাৰৰ খাৱৈ পৰিঠিতাতে নিহত হৈছে বন্ধুৰতে পাঁচজনীয়া দল এটা ফুৰিবলৈ গৈছিল সাংকিলৈ খোপাত এইবাৰ কপৌফুল নহয় খোপাত স্পিন কৰি ৰেকৰ্ড কৰিছে তেজপুৰ এগৰাকী কণমানিয়ে তেজপুৰৰ দিল্লী পাব্লিক স্কুলৰ প্ৰথম মানৰ শ্ৰেণী খানাক তিব্ৰিবালে 3 মিনিটত 260 বাৰ হেয়াৰ হুলা হুপ স্পিন কৰি ইতিহাস গঢ়িছে অসম বুক অফ ৰেকৰ্ডছ সঠিক মূল্যায়নৰ বাবে এগৰাকী ছাত্ৰৰ জীৱনলৈ নামি আহিছে আচলতে ঘোৰ অন্ধকাৰ মূল্যায়ন নোহোৱাৰ বাবে সঠিককৈ প্ৰথম